So hello everyone, welcome to eKohipat. So আজি আমি লৈ আহিছো আৰু এটা lecture on the same series that we started a day before, that is Laxmikanth Ch MCQ series. যত আমি every day Laxmikanthৰ এটা particular chapter উঠাই পেলাই সেই particular chapter পৰা কি questions আহিব পাৰে সেইখিনি চাও আৰু তাৰ পিছত সেইখিনি মই solve কৰোঁ যাতে আপোনালোকৰ practice হয় আৰু আপোনালোকে এটা holistic development holistic আপোনালোকৰ knowledge base এটা develop হয়. So আজি আমি যোনটো chapter study কৰিবলৈ ওলাইছো হেতু হৈছে chapter 3 of Laxmikanth যোনটো হৈছে Salient features of the constitution. এটো হৈছে Laxmikanthৰ chapter 3. So এই lectureটো start কৰা আগতে মই আপোনালোকক ক'বলৈ বিচাৰিছো যে আগৰ নিচিনাকৈ মই প্ৰথমতে এটা particular question দেখাম তাৰ পাছত I will take a pause of around 1 to 2 seconds যেটি হেতু particular secondত আপোনালোকে এই গুটে স্ক্ৰিনটো পজ কৰি পেলাই গুটে লেকচাৰটো গুটে কোৱেশ্চনটো পঢ়ি চাব পাৰে পঢ়ি চাই আপোনালোকৰ নলেজ বেস অৰ পৰা আপোনালোকে এনসাৰ কৰিবলৈ চেষ্টা কৰক যোনটো কাৰেক্ট হয় আৰু যদি আপোনালোকে পাৰিছে দেন ইট ইজ ওয়েল এন্ড গুড আপোনালোকে এনসাৰটো মোৰ পৰা মিলাই চাব পাৰে আৰু বাই চান্স যদি আপোনালোকে এটো কৰিব পৰা নাই দেন আপোনালোকে মোৰ পৰাই গুটে ইনফৰমেশন খিনি কালেক্ট কৰি পেলাই আপোনালোকৰ নলেজ বেস বঢ়াব পাৰে সো দ্যাট বিং সেড মই আগতে কৈ লবলৈ বিচাৰিছো যে আপোনালোকক যদি এই পাৰ্টিকুলাৰ লেকচাৰৰ পিডিএফ या फिर মোৰ বেলেগ লেকচাৰৰ পিডিএফ যদি আপোনালোকৰ দৰকাৰ হয় তেন্তে আপোনালোকে টেলিগ্ৰামত গৈ সাৰ্চ কৰিব পাৰে ষ্টাডি উইথ আমলান সো আপোনালোকে যদি ষ্টাডি উইথ আমলান সাৰ্চ কৰে উইদাউট এনি স্পেস সো তেতিয়া হলে আপোনালোকে লিংক পাব মোৰ পাৰ্টিকুলাৰ টেলিগ্ৰাম চেনেলৰ আৰু মোৰ পাৰ্টিকুলাৰ টেলিগ্ৰাম চেনেলৰ যেতিয়া আপোনালোকে লিংকটো দেখে তেতিয়া আপোনালোকে সেই চেনেলত গৈ পেলাই এই গুটেখিনি পিডিএফ या फिर আৰু বেলেগ পিডিএফও আপোনালোকে তাতে পাব যোনখিনি লেকচাৰ মই লৈছো সো আপোনালোকৰ যদি মন গৈ পেলাই এই চেনেলটো আপোনালোকে জয়েন কৰিব পাৰে সো নাও দ্যাট বিং সেড লেটস জাম্প স্ট্ৰেইট ইনটু দা ফাৰ্স্ট কোৱেশ্চন আৰু যোনটো আমাৰ ফাৰ্স্ট কোৱেশ্চন হৈছে দ্যাট ইজ ৰিগাৰ্ডিং সাৰ্টেন ষ্টেটমেন্টস ইয়াত কৈছে which one of the following statements about the constitution of India are correct প্ৰথমতে I'll take a pause সো এতিয়া আমি চাও কোৱেশ্চনটোত ইয়াত কৈছে স্টেটমেন্ট নম্বৰ 1 ত কোৱা হৈছে popular sovereignty and adult franchise are the basic features of the constitution. ইয়াত কৈছে যে মানে adult franchise আৰু popular sovereignty বুলে আমাৰ constitution খনৰ basic structure আৰু আমি যদি চাও আমাৰ constitution খনত তাত obviously popular sovereignty আৰু adult franchise is a basic structure. এতিয়া popular sovereignty মানে কি popular sovereignty মানে যেতিয়া এখন দেশৰ যোনখিনি পাৱাৰ সেইখন দেশৰ মানুহে এনজয় কৰে তেতিয়াই তাক popular sovereignty বুলি কয় আৰু আমি জানো যে আমাৰ দেশত যোনজন প্ৰাইম মিনিষ্টাৰ যোনবিলাক লিডাৰ্স হয় এমপিস হয় MLAs হয় হেবিলাকক আমি সিলেক্ট কৰো সো মানুহে সিলেক্ট কৰে সো হে কাৰণে যোনটো মেইন পাৱাৰ হেতু মানুহৰ হাতত হে কাৰণে পপুলাৰ সভাৰেনিটি আমাৰ এটা বেসিক স্ট্ৰাকচাৰ হয় বেসিক ফিচাৰ হয় নট স্ট্ৰাকচাৰ বেসিক ফিচাৰ হয় তাৰ পিছত আহিছে আডাল্ট ফ্ৰেঞ্চাইজ হৈছে মানে যেতিয়া এখন দেশত এটা পাৰ্টিকুলাৰ এজৰ ওপৰৰ মানুহখিনিয়ে যেতিয়া উইদাউট এনি ৰেষ্ট্ৰিকশন অফ কাষ্ট ৰিলিজন সেক্স তেতিয়া যদি ভোট কৰিব পাৰে তাকে আডাল্ট ফ্ৰেঞ্চাইজ বুলি কোৱা হয় আৰু আমাৰ দেশত এটো দেখা যায় সো এই কাৰণে স্টেটমেন্ট 1 ইজ কাৰেক্ট নেক্সট কৈছে Constitution, in so far as the division of power between center and state is concerned, is rigid. মানে এতিয়া আমাৰ দেশৰ যিমানখিনি পাৱাৰ এই গুটে পাৱাৰখিনি আমি দুভাগত ভগাব পাৰো এটা হৈছে সেন্টাৰৰ পাৱাৰ আৰু এটা হৈছে ষ্টেটৰ পাৱাৰ এই প্ৰপাৰ ডিভিজন অফ পাৱাৰ এইখিনি দিয়া আছে কোড এইখিনি দিয়া আছে আমাৰ শিডিউল 7 অফ দা ইন্ডিয়ান কনস্টিটিউশনত আৰু আমাৰ শিডিউলত এটো বস্তু দিয়া আছে যে ষ্টেটৰ যোনখিনি পাৱাৰ সেইখিনি আহি সেন্টাৰে লৈ লব নোৱাৰে বা সেন্টাৰৰ পাৱাৰখিনি ষ্টেটে আহি লৈ লব নোৱাৰে সো সেন্টাৰৰ পাৱাৰো বেলেগ আৰু ষ্টেটৰ পাৱাৰো বেলেগ আৰু ধুনিয়াকে এই পাৱাৰখিনি ডিফাৰেন্সিয়েট কৰি থোৱা হৈছে সো মানে এই পাৱাৰখিনি কি হৈছে ৰিজিড সো ইয়াত হেতুৱে কৈছে যে ডিভিজন অফ পাৱাৰ সেন্টাৰ এণ্ড ষ্টেট ইজ ৰিজিড বুলি সো এই কাৰণে এটো কাৰেক্ট নেক্সট কৈছে Constitution recognizes the interdependence of civil and economic rights. এতিয়া চাওক এতিয়া আমাৰ constitution খনত দুটা বস্তু আছে এটা আছে fundamental rights আৰু এটা আছে DPSP এই fundamental rights যোনখিনি হয় সেইখিনি মানুহক দিয়ে political rights কি দিয়ে political rights আৰু যোনটো DPSP দিয়ে social and economic rights আৰু এই DPSP এজ এ সোশ্যাল এণ্ড ইকোনমিক ৰাইটস দিয়ে এই গুটেখিনি কথাও আমি পিছত বেলেগ এটা লেকচাৰত চামে সো আমাৰ DPSP ত কোৱা হয় যে এই সোশ্যাল আৰু ইকোনমিক ৰাইটস যোনখিনি হয় সেইখিনি এটা কোঅৰ্ডিনেচন আছে এটা ইন্টাৰডিপেন্ডেন্স আছে আৰু সেইকাৰণে ইয়াত কোৱা হৈছে কনস্টিটিউশন ৰেকগনাইজেস দা ইন্টাৰডিপেন্ডেন্স আৰু এটো কাৰেক্ট হয় আমি এটো DPSP ৰ পৰা গম পাওঁ সো সেইকাৰণে 3 ইজ কাৰেক্ট নেক্সট কৈছে Constitution mentions direct control by the people such as referendum initiative or recall এতিয়া চাওক ডেমোক্ৰেসি বুলি যদি কওঁ Democracy দুটা টাইপৰ আছে এটা হৈছে ডাইৰেক্ট ডেমোক্ৰেসি where people exercise the sovereign power directly আৰু এটা হৈছে indirect democracy
য'ত পিপলে ইনডাইৰেক্টলি সভাৰেইন পাৱাৰখিনি এনজয় কৰে এতিয়া ডাইৰেক্ট ডেমক্ৰেচিৰ এক্সাম্পল হৈছে সুইজাৰলেণ্ড আৰু ইনডাইৰেক্ট ডেমক্ৰেচিৰ এক্সাম্পল হৈছে ইণ্ডিয়া এতিয়া যোনটো ডাইৰেক্ট ডেমক্ৰেচি এই ডাইৰেক্ট ডেমক্ৰেচিৰ কিছুমান টুল হৈছে ৰিফাৰেণ্ডাম ইনিচিয়েটিভ ৰিকল এইবিলাক হৈছে ডাইৰেক্ট ডেমক্ৰেচিৰ টুল আৰু আমি কৈছো যে ইণ্ডিয়া ইনডাইৰেক্ট ডেমক্ৰেচি হয় সো ইণ্ডিয়াত এইবিলাক টুল ইউজ কৰা নহয় ইয়াত কৈছে যে কনস্টিটিউশনখনত বোলে ৰিফাৰেণ্ডাম ইনিচিয়েটিভ ৰিকল নিচিনা বস্তুবিলাকৰ কথা কোৱা হৈছে কিন্তু ইয়াতো কথা ক'ব নহব কাৰণ আমাৰটো ইনডাইৰেক্ট ডেমক্ৰেচি হয় সো সেই কাৰণে স্টেটমেন্ট 4 ইজ ৰং সো 1 2 3 হৈছে কাৰেক্ট সো স্টেটমেন্ট ডি ইজ কাৰেক্ট সো আমি দেখিলো যে প্ৰথম যোনটো কোৱেশ্চন তাৰ এনসাৰ হৈছে অপচন ডি এতিয়া আমি নেক্সট কোৱেশ্চনটো চাওঁ আহক নেক্সট কোৱেশ্চন কৈছে সেকুলাৰিজমৰ কথা এতিয়া সেকুলাৰিজমৰ কথা কোৱাৰ আগতে মই প্ৰথমতে 2 সেকেন্ড এটা গ্যাপ এটা লওঁ যাতে আপোনালোকে কোৱেশ্চনটো পঢ়ি চাই ঠিক আছে সো আমি যদি সেকুলাৰিজম চাওঁ সেকুলাৰিজম সো সেকুলাৰিজম আমি যদি চাওঁ তেতিয়া আমি দেখিম যে বেলেগ বেলেগ দেশৰ সেকুলাৰিজমৰ ষ্ট্ৰাকচাৰটো বেলেগ বেলেগ এতিয়া যদি আমি ইণ্ডিয়াৰ কথা চাওঁ ইণ্ডিয়াত আমি ষ্ট্ৰিক্ট সেপাৰেশন অফ ষ্টেট এণ্ড ৰিলিজনৰ কথা বিশ্বাস নকৰো মানে ইণ্ডিয়াত আমি strict separation between state and religion আমি বিশ্বাস নকৰো কিন্তু আমি যদি ফ্ৰান্সৰ কথা চাওঁ ফ্ৰান্সত আমি strict separation between religion and state কথা আমি বিশ্বাস কৰো সো আমি ইণ্ডিয়াত strict separation between state या फिर politics and religion বিশ্বাস নকৰো কিন্তু ফ্ৰান্সত strict separation between religion and state আমি বিশ্বাস কৰো মানে যদি ইণ্ডিয়াৰ ষ্ট্ৰাকচাৰটো আকো এটো যদি স্টেট হয় আৰু এটো ধৰিলক স্টেট আৰু এটো ধৰিলক ৰিলিজন দে এস বুলি আকিম আৰু আৰ বুলি আকিম আৰু যদি আমি ইণ্ডিয়াৰ কথা চাওঁ তেতিয়া ইণ্ডিয়াৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় স্টেটে কেতিয়াবা কেতিয়াবা ৰিলিজনৰ ডমেইনত ইন্টাৰফেয়াৰ কৰে কিন্তু আমি যদি ফ্ৰান্সৰ কথা চাওঁ ফ্ৰান্সত স্টেট আৰু ৰিলিজন দুটা একদম বেলেগ বেলেগ কম্পাৰ্টমেন্টতে থাকে দুটা একো ইন্টাৰফেয়াৰ নকৰে এতিয়া আমি অপচন কোৱেশ্চনটো চাওঁ ইয়াত আমি দেখিম যে প্ৰথমত কৈছে secularism in India entails strict separation of religion from politics কিন্তু আমি এটো দেখিলৈ strict separation নহয় সো এই কাৰণে this is wrong কৈছে it bans parties with religious affiliation from contesting election কিন্তু আমি আজিও জানো যে আমাৰ যেহেতু secularism মডেলটো অলপমান বাহিৰতকে ডিফাৰেন্ট যত আমি সব কমিউনিটিৰ একেলগে ডেভেলপমেন্ট কৰাৰ কথা ভাবো সো সেই কাৰণে আমাৰ এনেকুৱা কিছুমান পলিটিক্যাল পাৰ্টিজও আছে যাৰ ৰিলিজিয়াছ এফিলিয়েশন আছে সো এই কাৰণে ইয়াত বেন বুলি কৈছে সো দিস ইজ নট বেন so this is wrong next কৈছে it grants religious liberty to all communities sub community bole religious liberty dia hoy yes this is correct next কৈছে it accepts community personal laws aru community personal law je accept kore this is also correct etia kyo correct community personal law etia apuni kotha ta saok amar junkhini civil laws যোনখিনি এখিনি মুসলিমৰ কাৰণে মুসলিমৰ নিজৰ পাৰ্সোনাল লজ আছে বা সিভিল লজ আছে হিন্দুৰ কাৰণে নিজৰ পাৰ্সোনাল বা সিভিল লজ আছে এইবিলাক কোনে দিছে এইবিলাক আমাৰ কান্ট্ৰিৰ যোনটো সেকুলাৰিজম ষ্ট্ৰাকচাৰ হেতুৱে গুটেখিনি বস্তু দিছে আমাৰ কান্ট্ৰিৰ সেকুলাৰিজম ষ্ট্ৰাকচাৰৰ কাৰণে হিন্দুৰ কাৰণে বেলেগ পাৰ্সোনাল লজ আছে মুসলিমৰ কাৰণে বেলেগ পাৰ্সোনাল লজ আছে আৰু সেই কাৰণে ইট একচেপ্টস কমিউনিটি পাৰ্সোনাল লজ ইজ এ কাৰেক্ট স্টেটমেন্ট সো 3 and 4 কাৰেক্ট সো A is the correct answer. So এতিয়া মই পাৰ্সোনাল লজৰ কথা অলপমান কৈ দিও যেহেতু নিউজত আছে পাৰ্সোনাল লজ বা সিভিল লজ সো মই কলো যে হিন্দুৰো নিজৰ পাৰ্সোনাল লজ আছে মুসলিমৰ তেনেকে নিজৰ পাৰ্সোনাল লজ আছে মানে বেলেগ বেলেগ কমিউনিটিক ইণ্ডিয়াত পাৰ্সোনাল লজ নিজৰ মতে ৰাখিবলৈ দিয়া হয় সো এতিয়া বৰ্তমান কোৱা হৈছে গভৰ্নমেন্টৰ দ্বাৰা যে গভৰ্নমেন্টে ইউনিফৰ্ম সিভিল কোড আনিব মানে এইবিলাক যে কমিউনিটিৰ নিজৰ নিজৰ বেলেগ বেলেগ পাৰ্সোনাল লজ আছে এইবিলাক নাইকিয়া কৰি দিয়া হ'ব আৰু সব ৰিলিজনৰ এটাই সিভিল কোড বা পাৰ্সোনাল লজ হ'ব যাতে এটা মানুহে যদি ক্ৰাইম এটা কৰে মুসলিম ৰিলিজনত কিবা এটা সিভিল ক্ৰাইম সো তেখেতক যোনটো পানিশমেন্ট দিয়া হ'ব সেম এজন হিন্দু মানুহে যদি ক্ৰাইমটো কৰে তেতিয়াও তেখেতক সেম পানিশমেন্টে দিয়া হ'ব সো হেতু হৈছে ইউনিফৰ্ম সিভিল কোড আৰু এই ইউনিফৰ্ম সিভিল কোড ইণ্ডিয়াত আনিব বুলি কোৱা হৈছে বৰ্তমানটো অসমত বহুত কথা চলি আছে যে উইল বি ব্ৰিংিং দা ইউনিফৰ্ম সিভিল কোড এই ইউনিফৰ্ম সিভিল কোড বোলা বস্তুটো দিস ইজ মেনশনড আন্ডাৰ দা আৰ্টিকল 44 অফ দা ইণ্ডিয়ান কনস্টিটিউশন যোনটো হৈছে এটা ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি হৈ গল সো এতিয়া আমি নেক্সট কোৱেশ্চনটো চাওঁ নেক্সট কোৱেশ্চনটো কোৱা হৈছে which one of the following schedule of the Constitution of India incorporates salaries allowances of MP deputy chairman of Rajya Sabha chairman of Rajya Sabha speaker deputy speaker of Lok Sabha ইয়াত মানে কৈছে যে আমাৰ কনস্টিটিউশনত স্কেডিউল কিমান আছে কোনটো স্কেডিউলত স্যালাৰিৰ কথা কোৱা হৈছে কাৰ MP ৰ ৰাজ্য সভাৰ চেয়াৰম্যান আৰু ডেপুটি চেয়াৰম্যান
Lok Sabha Speaker আৰু Deputy Speaker. So এই গুটেইখিনি কথা ক'ত মেনশন কৰা হৈছে যদি আমি চাওঁ সেকেন্ড শিডিউল অফ দা ইন্ডিয়ান কনস্টিটিউশনত এই গুটেইখিনি কথা মেনশন কৰা হৈছে এতিয়া এই পাৰ্টিকুলাৰ এনসাৰটো দিউতে মোৰ ভুল হ'ল এটো 7th হ'ব নালাগিছিলে এটো সেকেন্ড হ'ব লাগিছিলে সো সেকেন্ড শিডিউল ইজ দা কাৰেক্ট এনসাৰ সো এইখিনিতে মই অলপমান ইয়াৰ এডিট ইনফৰমেশনও কিছুমান দিবলৈ বিচাৰিছো মই ক'বলৈ বিচাৰিছো এবাউট দা schedules of Indian Constitution. So schedule আমাৰ কি হয় হেতুৱে আমি এতিয়া চাম 5 6 7 8 আৰু বাকি নেক্সট স্লাইডত লিখি দিম বাৰু সো যোনটো ফাৰ্স্ট শিডিউল যোনটো আমাৰ ফাৰ্স্ট শিডিউল তাত ষ্টেট আৰু ইউনিয়ন টেৰিটৰীৰ নামৰ বিষয়ে মেনশন কৰা হয় যোনটো শিডিউল 1 অফ ইণ্ডিয়ান কনস্টিটিউশন ইট ডিলছ উইথ দা নেমস অফ ষ্টেটস এণ্ড ইউনিয়ন টেৰিটৰীজ যোনটো আমাৰ সেকেন্ড শিডিউল তাত স্যালাৰি এলাউৱেন্সেস আৰু এমলুমেন্টছৰ কথা ইমেলমেন্টছৰ কথা কোৱা হৈছে কাৰ ৰাজ্যসভাৰ চেয়াৰম্যান আৰু ডেপুটি চেয়াৰম্যান লোকসভাৰ স্পিকাৰ আৰু ডেপুটি স্পিকাৰ এমপি আৰু আমাৰ প্ৰেসিডেন্ট গভৰ্ণৰ অফ ষ্টেটস জাজেস অফ সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্ট কম্পট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল এই গুটেখিনিৰ স্যালাৰি আৰু এলাউৱেন্সেছৰ কথা মেনশন কৰা হৈছে সেকেন্ড শিডিউলত থাৰ্ড শিডিউলত মেনশন কৰা হৈছে ওথ এণ্ড এফাৰ্মেশনছৰ কথা যোনটো আমাৰ ফোৰ্থ শিডিউলত সিট কেনেকে ৰিজাৰ্ভ হ'ব ষ্টেট বিলাকৰ কাৰণে ইন ৰাজ্যসভা এটো মেনশন কৰা হৈছে ৰাজ্যসভা সিটস ফিফথত স্কেডিউলড এৰিয়াজৰ কথা মেনশন কৰা হৈছে সিক্সথ স্কেডিউলত মেনশন কৰা হৈছে কাৰ কথা আসাম মেঘালয় ত্ৰিপুৰা আৰু মিজোৰামৰ এডমিনিষ্ট্ৰেচনৰ কিছুমান এসপেক্টৰ কথা মেনশন কৰা হৈছে সেভেন্থ স্কেডিউলত মেনশন কৰা হৈছে কাৰ কথা এবাউট দা থ্ৰী লিষ্টস অফ দা ইণ্ডিয়ান কনস্টিটিউশন তাৰ কথা মেনশন কৰা হৈছে সেভেন্থ স্কেডিউলত যেনেকৈ ইউনিয়ন লিষ্ট কনকাৰেন্ট লিষ্ট আৰু ষ্টেট লিষ্ট তাৰ কথা মেনশন কৰা হৈছে সেভেন্থ স্কেডিউলত তাৰপিছত আমাৰ 8th স্কেডিউলত মেনশন কৰা হৈছে ল্যাঙ্গুৱেজেছৰ কথা ল্যাঙ্গুৱেজেছ 9th স্কেডিউলত মেনশন কৰা হৈছে এন্টি ডিফেকশন লৰ কথা 10th স্কেডিউলত মেনশন কৰা হৈছে পঞ্চায়তৰ কথা সৰি 10th স্কেডিউলত মেনশন কৰা হৈছে এটো অলপমান ভুল কৰিলো আই এম সো সৰি নেক্সট স্লাইডত লৈ যাও 9th স্কেডিউল যোনটো 9th স্কেডিউলত লিখা হৈছে প্ৰটেকচন অফ সাৰ্টেইন এক্টস ফ্ৰম ডিম ইনভ্যালিড due to the violation of fundamental rights মানে fundamental rights violate কৰিলে তো এক্ট বিলাক ইনভ্যালিড হৈ যাব তাকে প্ৰটেক্ট কৰিবলৈ এই 9th স্কেডিউলটো আনা হৈছে 10th স্কেডিউলত মেনশন কৰা হৈছে এন্টি ডিফেকশন লৰ কথা 11th স্কেডিউলত মেনশন কৰা হৈছে পঞ্চায়তৰ কথা আৰু 12th স্কেডিউলত মেনশন কৰা হৈছে মিউনিসিপালিটিজৰ কথা এতিয়া আপোনালোকে ভাবিব পাৰে যে এইখিনি দেখোন মুখস্থ কৰিবলৈ হাৱা টাইট হৈ যাব তো সেই কাৰণে মই এটা নিমনিক আপোনালোকক দিছো সেই নিমনিকটো হৈছে টিয়াৰ্স আৰু এইখিনি মুছি লৈছো আগত টিয়াৰ্স অফ ওল্ড পিএম সো এই নিমনিকটো যদি মুখস্থ ৰাখে আপোনালোকে এই গুটে 12টা স্কেডিউল মনত ৰাখিব পাৰিব কেনেকে T4 টেৰিটৰিজ যত আমি ইউনিয়ন টেৰিটৰি আৰু ষ্টেটৰ টেৰিটৰি বিলাকৰ নামৰ কথা কৈছো E4 ইমালুমেন্টছৰ কথা মনত ৰাখিব ইমলুমেন্টছ সো তাৰ পৰা আপোনাৰ সেকেন্ডটো মনত ৰাখিলে থাৰ্ডটোত A for affirmations থাৰ্ডটো মনত হৈ গল R4 ৰাজ্যসভা ফৰ্থটো মনত হৈ গল S for scheduled areas মনত হৈ গল O for other areasত অসম মেঘালয় ত্ৰিপুৰা মিজোৰামৰ কথা আপোনাৰ মনত পৰি গল F for federalism F মানে federalism মানে ষ্টেট আৰু সেন্টাৰ পাৱাৰ বেলেগ হেতুৱে আমাৰ তিনটা লিষ্টতো সেম কথা কোৱা হয় সো F ৰ পৰা আমি বস্তু মনত ৰাখিব পাৰিলো তাৰ পিছত আহিলে O এতিয়া O মানে হৈছে অফিচিয়েল ল্যাঙ্গুৱেজ আৰু অফিচিয়েল ল্যাঙ্গুৱেজৰ কথা obviously 8ত কোৱা হৈছে সো 8ৰ পৰা আমি অফিচিয়েল ল্যাঙ্গুৱেজৰ O ৰ পৰা আমি অফিচিয়েল ল্যাঙ্গুৱেজ মনত পেলাব পাৰিম L হৈছে ল্যান্ড ৰিফৰ্মছ সো ল্যান্ড ৰিফৰ্মছ L for land reforms আৰু ল্যান্ড ৰিফৰ্মছ কোড পৰে 9th স্কেডিউলত সো ল্যান্ড ৰিফৰ্ম প্ৰটেক্ট কৰিবলৈ আমি আনিছিলো 9th স্কেডিউল সো তেনেকৈ আপোনালোকে 9th স্কেডিউল মনত ৰাখিব তাৰ পিছত আহিলে D for defection সো এন্টি ডিফেকশন পৰি গল D P for panchayats আৰু M for municipalities যোনটো হৈছে 11th আৰু 12th এনেকে অৰ্ডাৰ ওয়াইজ আপোনালোকে টিয়াৰ্স অফ ওল্ড পিএম মনত ৰাখি এই গুটেখিনি স্কেডিউল মনত ৰাখিব পাৰে হয়নে ধুনিয়া ট্ৰিক সো এতিয়া আমি আকৌ নেক্সট কোৱেশ্চনটো চাও নেক্সট কোৱেশ্চন যোনটো ইয়াত কৈছে which one of the following is not a salient feature of the constitution মানে ইয়াত চাৰিটা অপচন দিয়া আছে ইয়াৰ ভিতৰত কোনটোনো salient feature নহয় হেতুৱে খোদা হৈছে প্ৰথমত কৈছে written constitution and supremacy of the constitution আমাৰ কনস্টিটিউশনখন written হয় হেতু এটা বেসিক ফিচাৰ হয় এটা এটা salient feature হয় লগত আমাৰ কনস্টিটিউশনখন সবতকে সুপ্ৰিম হয় হেতু এটা salient feature সো এটো ৰং মানে এটো salient feature হয় সো ইয়াত not খুদিছে সো এই কাৰণে এটো নহয় নেক্সট কৈছে quasi federal structure আমাৰ কনস্টিটিউশনখন quasi federal হয়
সো হেতু এটা salient feature হয় ইয়াত not কৰিছে সো এটো নহয় নেক্সট কৈছে committed judiciary committed judiciary মানে এনেকুৱা এটা judiciary যোনবিলাকে laws বিলাক interpret কৰে in order to make the government happy so judiciary that interprets laws in a way that is palatable to the government মানে গভৰ্ণমেণ্টে ভাল পোৱা টাইপত যদি জুডিচিয়াৰী এটাই ল বিলাক ইন্টাৰপ্ৰেট কৰে তাকে কমিটেড জুডিচিয়াৰী বুলি কয় সো ইয়াত কৈছে কমিটেড জুডিচিয়াৰী বুলে এটা সিলিয়েন্ট ফিচাৰ হয় নে নহয় হেতু খুদিছে এটা কমিটেড জুডিচিয়াৰী জানো সিলিয়েন্ট ফিচাৰ হ'ব পাৰিব আমাৰ দেশতটো আমি জানো যে জুডিচিয়াৰীয়ে গোটেই কনস্টিটিউশনখন আপহোল্ড কৰে এটা ইন্ডিপেন্ডেন্ট জুডিচিয়াৰী আছে কমিটেড জুডিচিয়াৰী নাই সো এই কাৰণে কমিটেড জুডিচিয়াৰী আমাৰ সিলিয়েন্ট ফিচাৰ নহয় ইয়াত নট খুদিছে সো সি হৈছে কাৰেক্ট নেক্সট কৈছে ডিস্ট্ৰিবিউশন অফ পাৱাৰ আৰু ডিস্ট্ৰিবিউশন অফ পাৱাৰ বিটুইন ষ্টেটছ এণ্ড চেণ্টাৰ ধুনিয়াকে আমাৰ মেনচনে কৰা আছে ইন স্কেডিউল 7 আৰু এটো এটা সিলিয়েন্ট ফিচাৰ হয় সো এটো হ'ব নোৱাৰে সো এই কাৰণে সি ইজ দা কাৰেক্ট আনসাৰ যোনটো হৈছে কমিটেড জুডিচিয়াৰী বুজি পাইছে এতিয়া আমি নেক্সট কোৱেশ্চনটো চাওঁ নেক্সট কোৱেশ্চন কৈছে কনসিডাৰ দা ফলোইং ষ্টেটমেন্টস তাৰপিছত ইয়াত চাৰিটা ষ্টেটমেন্ট কোৱা হৈছে প্ৰথমতে মই পজ এটা লৈ লৈছো ঠিক আছে ইয়াত কৈছে দা কনস্টিটিউশন দা ইন্ডিয়ান কনস্টিটিউশন ইজ an unwritten constitution কিন্তু আমাৰ কোনটো আমি জানো ৰিটেন হয় সো এটো ৰং নেক্সট কৈছে written constitution yes this is correct নেক্সট কৈছে largely based on the government of India act of 1935 এতিয়া government of India act 1935 ৰ পৰা আমাৰ কনস্টিটিউশনৰ যোনটো ফেডাৰেল ষ্ট্ৰাকচাৰ এটো বস্তু লোৱা হৈছে অফিস অফ গভৰ্ণৰৰ বস্তু লোৱা হৈছে পাব্লিক সাৰ্ভিস কমিশনৰ কথা লোৱা হৈছে ইমাৰ্জেন্সি প্ৰভিজনৰ কথা লোৱা হৈছে জুডিচিয়াৰীৰ কথা লোৱা হৈছে সো আমি বহুত বিলাক বস্তু আমাৰ কনস্টিটিউশনখনৰ বহুত বিলাক বস্তু গভৰ্ণমেন্ট অফ ইন্ডিয়া এক্ট 1935 ৰ পৰা বৰো কৰিছো সো এই কাৰণে এটো কাৰেক্ট নেক্সট গিফট অফ ব্ৰিটিছ পাৰ্লিয়ামেন্ট কিন্তু আমাৰটো কনস্টিটিউশনখন আমি নিজে বনাইছো ব্ৰিটিছ পাৰ্লিয়ামেন্টে তাত একো ইন্টাৰফেয়াৰ আৰু বা একো গিফট দিয়া নাই সো এটো ৰং সো 2 and 3 হৈছে কাৰেক্ট সো বি ইজ দা কাৰেক্ট আনসাৰ সো এটো বহুত ইজি আছিল সো এতিয়া আমি নেক্সট চাও ইয়াত কৈছে সেকেন্ড স্কেডিউলৰ কথা আৰু অলৰেডি আমি গোটেই স্কেডিউলৰ কি বস্তুত কি পৰে গোটেইখিনি আমি চাইছিলো আৰু ইয়াত যদি আপুনি চাই তেতিয়া দেখিব যে সেকেন্ড স্কেডিউলত কৈছিলে স্যালাৰি আৰু এলাউৱেন্সেস আৰু এমিলুমেন্টছৰ কথা তো এতিয়া আমি এইখিনি ব্যাকগ্ৰাউণ্ডত লৈ পেলাই আমি এই নেক্সট কোৱেশ্চনটো সলভ কৰিম So yet কৈছে second schedule of Constitution of India does not contain the provisions of who among the following মই প্ৰথমতে পজ এটা লৈ লৈছো যাতে আপোনালোকে কোৱেশ্চনটো পঢ়ি চায় ঠিক আছে সো এই সেকেন্ড স্কেডিউলত কোৱা হৈছে কি কথা স্যালাৰি এলাউৱেন্সেস এণ্ড ইমলুমেন্টছৰ কথা কাৰ স্যালাৰি বা কাৰ এলাউৱেন্স বা কাৰ ইমলুমেন্টছৰ কথা কোৱা হৈছে এক নম্বৰ প্ৰেসিডেন্টৰ কথা কোৱা হৈছে নেক্সট গভৰ্ণৰৰ কথা কোৱা হৈছে নেক্সট লোকসভাৰ স্পিকাৰ এণ্ড ডেপুটি স্পিকাৰৰ কথা কোৱা হৈছে নেক্সট ৰাজ্যসভাৰ চেয়াৰম্যান আৰু ডেপুটি চেয়াৰম্যানৰ কথা কোৱা হৈছে নেক্সট জাজেছ of Supreme Court and High Courtৰ কথা কোৱা হৈছে আৰু নেক্সট কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেলৰ কথা কোৱা হৈছে সো এই কেইটা অফিচাৰ কথা কোৱা হৈছে স্যালাৰিজ এণ্ড এলাউৱেন্সেছৰ কথা কোৱা হৈছে ইন দা সেকেন্ড স্কেডিউল এটা ইয়াত খুদিছে যে which of the following does not contain মানে কোনটো এই চাৰিটা অপচনৰ ভিতৰত কাৰ কথা নো কাৰ স্যালাৰিৰ কথা নো এই সেকেন্ড স্কেডিউলত মেনশন নাই হেতুৱে কৈছে প্ৰথমত কৈছে প্ৰেসিডেন্টটো আছে সো এটো নহয় নেক্সট হৈছে স্পিকাৰ অফ হাউস অফ পিপল মানে কি হাউস অফ পিপল মানে আছে লোকসভা সো এটো নহয় যেটো আমি ইয়াত লিখিছোৱে নেক্সট কৈছে কন্ট্ৰোলাৰ এণ্ড অডিটৰ জেনেৰেল এটো নহয় কাৰণ ইয়াতটো লিখা আছে সো এটো নহয় নেক্সট হৈছে চেয়াৰম্যান UPSC চেয়াৰম্যানটো ইয়াত মেনশন নাই সো এই কাৰণে UPSC chairman is the correct answer দেখিছে ইয়াত মই এটা কোৱেশ্চন আপোনালোকক পঢ়াইছো কিন্তু তাৰ ব্যাকগ্ৰাউণ্ডত গৈ পেলাই মই কি এসপেক্টত কোৱেশ্চন আহিব পাৰে গুটেইখিনি কথা সেকেন্ড স্কেডিউলত কি মেনশন আছে গুটেইখিনি এনেকে কৰি গৈ আছো সো আপোনালোকে যাতে এইখিনি ভালকে মন দি ভালকে নোট কৰি লয় ঠিক আছে আপোনালোকক যদি এই প্ৰিন্টেড আপোনালোকক যদি এই কোৱেশ্চনৰ PDF খিনি নালাগি যদি আপোনালোকক সলিউশন PDF খিনি লাগে হেতু আমাক জনাব কমেন্ট সেকশনত আমি তেনেকে আপোনালোকক হেতু PDF ও প্ৰভাইড কৰিম ঠিক আছে বাৰু এতিয়া আমি নেক্সট কোৱেশ্চনলৈ যাওঁ নেক্সট কোৱেশ্চন হৈছে আকৌ সেকুলাৰিজম ইন ইণ্ডিয়াৰ ওপৰতে প্ৰথমতে মই এটা পজ এটা লৈ লওঁ যাতে আপোনালোকে কোৱেশ্চনটো নিজে পঢ়ি চাব পাৰে ঠিক আছে ইয়াত কৈছে কনসিডাৰ দ্য ফলোইং স্টেটমেন্টস উইথ ৰেফাৰেন্স টু সেকুলাৰিজম ইন ইণ্ডিয়া প্ৰথমত কৈছে সেকুলাৰিজম মিন্স দ্যাট ষ্টেট হেজ নো ৰেকগনাইজড ৰিলিজন অফ ষ্টেট মানে ইয়াত কৈছে সেকুলাৰিজম এনেকুৱা এটা বস্তু যোনে কয় যে ষ্টেটৰ একো ৰিলিজন থাকিব নহব আৰু আমি জানো যে সেকুলাৰিজম মানে ষ্টেটৰ একো ৰিলিজন থাকিব নহব ষ্টেটে
ৰিলিজনৰ পৰা পুৰা ষ্ট্ৰিক্ট সেপাৰেশনো মেইনটেইন কৰিব পাৰে বা ষ্টেট আৰু ৰিলিজনে কিছুমান ঠাইত ইন্টাৰফেয়াৰ কৰিব পাৰে মানে ষ্টেটে ৰিলিজনৰ ডমেইনত কেতিয়াবা সোমাব পাৰে কিন্তু এটো মিনিং এটো নহয় যে ষ্টেটৰ কিবা ৰিলিজন থাকিব that is wrong secularism মানে there is no recognized religion of that particular state so ekarne this is correct next koise secularism means state treats all religions equally yes ajeneka ami amar country dekhu je amar country secularism follow kora hoy aru ami amar country sob religion eke type of treat karo so ekarne 2 is also correct next koise secularism means that state regulates the relation of man with god secularism mane state bole man মানুহ আৰু ভগৱানৰ ৰিলেচনটো মেইনটেইন কৰে বাট এটো নহয় সেকুলাৰিজম এটো হলেটো সেকুলাৰিজম নহবই সেকুলাৰিজমত ৰিলিজনে সেকুলাৰিজমত মানে ষ্টেটে ইমান মানুহে কি ৰিলিজন ফলো কৰে নকৰে হেবিলাকত ইন্টাৰফেয়াৰ কৰিব নহব সো একাৰণে দিস ইজ ৰং সো 1 and 2 কাৰেক্ট সো একাৰণে বি ইজ দা কাৰেক্ট আনসাৰ এটো বহুত ইজি কোৱেশ্চন এটা আছিল সো এতিয়া আমি নেক্সট কোৱেশ্চনটো চাও আৰু নেক্সট কোৱেশ্চন হৈছে 7th schedule of the Indian Constitutionৰ ওপৰত ঠিক আছে সো 7th scheduleৰ ওপৰত হৈছে নেক্সট কোৱেশ্চন সো প্ৰথমতে মই কোৱেশ্চনটো পঢ়িবলৈ আপোনালোকক গ্যাপ দি লৈছো ঠিক আছে সো এতিয়া 7th scheduleত কি কোৱা হয় 7th scheduleত কৈছে তিনটা লিষ্টৰ কথা 7th scheduleত কৈছে তিনটা লিষ্টৰ কথা এইকিটা হৈছে ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট আৰু কনকাৰেন্ট লিষ্ট কিনো হয় এই লিষ্ট কিটা এতিয়া মই আপোনালোকক কৈছিলো এটো লেকচাৰত আৰু আগৰ লেকচাৰত একচুয়ালি যে আমাৰ যোনটো গুটে কনস্টিটিউশন খনে ষ্টেট আৰু সেন্টাৰৰ পাৱাৰ বেলেগ বেলেগকে দিয়ে So state আৰু center power যে বেলেগ বেলেগকে দিছে এই গুটেখিনি মেনশন কৰা আছে 7th scheduleত এই 7th scheduleত তিনিখন লিষ্টৰ কথা মেনশন কৰা আছে এটা হৈছে ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট আৰু কনকাৰেন্ট লিষ্ট ইউনিয়ন লিষ্টত আছে কিছুমান সাবজেক্টস সো ইউনিয়ন লিষ্টত যোনখিনি সাবজেক্ট আছে যোনখিনি এৰিয়া আছে হেখিনিত ইউনিয়ন বা সেন্টাৰে ল বনাব ষ্টেট লিষ্টত যোনখিনি বস্তু আছে হেখিনিত ষ্টেটে ল বনাব আৰু কনকাৰেন্ট লিষ্টত যোনখিনি বস্তু আছে হেখিনিত ষ্টেট আৰু সেন্টাৰ দুটাই মিলি ল বনাব সো হেতু হৈছে 7th scheduleৰ কথা ইয়াত কৈছে যে 7th scheduleত কি কিনো বস্তু আছে প্ৰথমত দিছে it contains all the languages recognized in the constitution কিন্তু ল্যাঙ্গুৱেজেছৰ বিষয়ে আমি হে লেকচাৰটো চাইছিলো অলপমান আগতে স্লাইডত চাইছিলো যে ল্যাঙ্গুৱেজেছৰ বিষয়ে আমাক কোৱা হয় 8th scheduleত মনত পেলাওক tiers of old PM ইয়াত O for official language হয়নে নাই official language O so official languageৰ পৰা আহিলে language আছে 8th scheduleত হৈ গল সো একাৰণে this is wrong next কৈছে it contains the provisions regarding administration of tribal areas administrationৰ কথা বলে 7th scheduleত মেনশন কৰা হৈছে but this is also wrong tribal area administrationৰ কথা মেনশন কৰা হৈছে 5th scheduleত আৰু কিছুমান অন্য tribal area যেনেকৈ আসাম মেঘালয় ত্ৰিপুৰা মিজোৰাম এইবিলাকৰ কথা মেনশন কৰা হৈছে 6th scheduleত সো একাৰণে this is also wrong next কৰা হৈছে the list it lists distribution of power between union and states হেতুৱে কথা মই এখিনিত কৈছিলো সো একাৰণে C is correct next কৈছে it deals with salaries and allowances of constitutional functionaries এটো wrong salaries and allowances ৰ কথা আমাৰ 2nd scheduleত মেনশন কৰা হৈছে সো একাৰণে D is also wrong সো একাৰণে আমি গম পালো C হৈছে correct answer সো এতিয়া আমি next second last questionত আহিছো সো এটো assertion and reason type of question সো প্ৰথমতে I'll take a pause ঠিক আছে সো প্ৰথমত কৈছে not contented with merely laying down the fundamental principles of governments the framers of Indian Constitution followed Government of India Act 1919 in providing matters of administrative details মানে আমাৰ যেতিয়া কনস্টিটিউশন খন বনা হৈছিল তেতিয়া বলে আমি administrative matters বিলাকৰ বস্তু বিলাক Government of India Act 1939 ৰ পৰা বৰো কৰিছো কিন্তু এটো wrong কিয় wrong কাৰণ আমি administrative details যেনেকৈ judiciary administration কেনেকৈ হ'ব গভৰ্ণৰৰ অফিচৰ কথা ফেডাৰেল ষ্ট্ৰাকচাৰৰ কথা আৰু যদি আমি চাও emergency provisions-ৰ কথা আৰু তাৰ লগতে administrative details এই গুটেখিনি বস্তু আমি কৰ পৰা আনিছিলো এখিনি বস্তু আনিছিলো আমি গভৰ্নমেন্ট অফ ইন্ডিয়া এক্ট অফ 1935 ৰ পৰা ইয়াত কৈছে 1919 সো 1919 নহয় 1935 ৰ পৰাহে আমি এডমিনিষ্ট্ৰেটিভ ডিটেইলছৰ বস্তু আনিছিলো সো এই কাৰণে assertion to wrong hoy next কৈছে framers of Indian Constitution had the apprehension that the prevailing condition of country at the time that in the prevailing conditions of the country at that time the constitution might be subverted unless the form of administration was also included মানে ইয়াত কৈছে যে সেই সময় যি সকল কনস্টিটিউশনৰ ফ্ৰেমাৰ্স আছিল তেখেতসকলে ভাবিছিলে যে যদি আমি এডমিনিষ্ট্ৰেচনটো আগৰ নিচিনা নকৰি নতুন কৰি দিও তেতিয়া এটা আমাৰ যোনটো কান্ট্ৰি আমাৰ কান্ট্ৰিত দুখীয়া মানুহ আছিল বহুত পভাৰ্টি মানুহ আছিল আনএডুকেটেড মানুহ আছিল সিহঁতে
গুটে এডমিনিষ্ট্ৰেশ্যনটো ভালকে বুজিয়ে নাপাব সো অবভিয়াসলি হেতুৱে হৈছে হেতুটো শুদ্ধ কথা হয় সো সেই কাৰণে আমি তো এডমিনিষ্ট্ৰেটিভ ডিটেইলছ খিনি আগৰ এডমিনিষ্ট্ৰেটিভ ডিটেইলছ খিনি ইনকৰ্পোৰেট কৰিলো সো সেই কাৰণে এটো ৰং সো সেই কাৰণে এজাৰশন মই আকৌ এটো বস্তু বুজাই দিম দে নেক্সট স্লাইডত সো ইয়াত এজাৰশন ৰং ৰিজন তো কাৰেক্ট সো ডি এজাৰশন ইজ ফলছ বাট ৰিজন ইজ ট্ৰু এতিয়া চাওক বস্তুটো আমাৰ কান্ট্ৰিখন ফৰ্ম হল যেতিয়া আমাৰ কান্ট্ৰি ফৰ্ম হল তেতিয়া ইয়াত বহুত মানুহ আনএডুকেটেড আছিল আৰু বহুতখিনি মানুহ দুখীয়া আছিল পভাৰ্টি আছিল এতিয়া আমাৰ কনস্টিটিউশনখন বনিলে কনস্টিটুৱেন্ট এছেম্বলিয়ে বনালে কনস্টিটুৱেন্ট এছেম্বলিত যি সকল মানুহ আছিল সিহঁতে এডুকেটেড আছিল আৰু সিহঁতে ভাবিছিলে যে আমি যদি আমাৰ কান্ট্ৰিত যোনটো এডমিনিষ্ট্ৰেশ্যন ষ্ট্ৰাকচাৰ হয় হেতু যদি আগৰ নিচিনা নাৰাখি একদম বেলেগ এটাই কৰি দিও সো তেতিয়া দেশৰ মানুহে এডমিনিষ্ট্ৰেশ্যনটো বুজিয়ে নাপাব সো সেই কাৰণে কনস্টিটুৱেন্ট এছেম্বলিৰ মানুহসকলে ক'লে যে গভৰ্নমেন্ট অফ ইণ্ডিয়া এক্ট 1935ত যেনেকে আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ কথা কোৱা হৈছে তেনেকৈ আমি নতুন কনস্টিটিউশনখনতো আমাৰ এডমিনিষ্ট্ৰেশ্যনটো তেনেকৈ ৰান কৰিম সো হেতুৱে কথা কোৱা হৈছে এই ৰিজনত সো সেই কাৰণে হেতুটো কাৰেক্ট হয় সো সেই কাৰণে ৰিজন ইজ কাৰেক্ট কিন্তু এজাৰশন ইজ ৰং হৈ গল এতিয়া আমি ধুনিয়াকে লাষ্ট কোৱেশ্চনটো চাও অফ দা ডে ইয়াত মেটছ দা ফলোইং টাইপ অফ কোৱেশ্চন আহিছে ইয়াত কৈছে which of the following are not correctly matched প্ৰথমতে মই এটা পজ এটা দি দিছো বহুত ইজি হয় ইয়াৰ ভিতৰত কোনটোনো ভালকে মেচ কৰা নাই হেতু কথা হৈছে সো ইয়াত স্কেডিউলৰ কথা কোৱা হৈছে আৰু লেফট সাইডে হে স্কেডিউলৰ সাবজেক্ট মেটাৰৰ কথা কোৱা হৈছে আৰু কোনটোনো ভুল হেতুৱে খুদিছে সো ইয়াত প্ৰথমতে নিমনিক্সটো লিখিলো টিয়াৰ্স অফ ওল্ড পিএম T for key territory, union or territory name. E for key allowances, salaries and emoluments. A for affirmation and oath. R for Rajya Sabha seat. S for scheduled area. O for other areas like Meghalaya, Assam, Tripura and Mizoram. F for key, F for is a federal structure mane 3 lists. O for official language. L for land reforms, that is protection of certain laws from being deemed invalid. D for anti-defection laws. P for panchayats aru M for municipalities. Ekhini ami gutekhini monat rakhilu. Eto ase schedule 1 2 3 4 5 6 7 8 9 10 11 12 hoi gol gutekhini monat rakhilu. Eta yat koise languages or kotha O for official language ki hoise 8 hoine 8 hoy. So yet 8 বুলি কৈছে so this is correct next কৈছে forms of oath and affirmation A quote mention কৰা আছিল third schedule ইয়াত কৈছে second schedule so একাৰণে this is wrong second schedule কি আছিল mention salary এৰ কথা next হৈছে allocation of seats in council of states মানে ৰাজ্য সভাত সিটৰ allocation 4 number so ইয়াত 4 এ দিয়া আছে so একাৰণে এটো correct sorry বুজি লৈছো বস্তুটো so এটো correct lastত দিয়া হৈছে provision as to disqualification of on the ground of defection so anti defection law mention kora code hoise 10th mention kora hoise anti defection law kotha yato 10th boli dia hoise so ekarne this is correct so ami dekhilu je yat wrong ki hoy the forms of oath and affirmation junto hoise second schedule yat not correctly match or kotha khudise so B hoise correct answer so ami gute 10ta korilu so আপোনালোকক যদি এই গুটে পিডিএফ খিনি লাগে মই আকৌ কৈ দিছো যদি আপোনালোকক এই গুটে পিডিএফ খিনি লাগে then you can download it from my telegram channel that is study with Amlan so আপোনালোকে যদি study with Amlan telegram channel to jai telegram so তেন্তে আপোনালোকে লিংক পাব এই গুটে পিডিএফ খিনিৰ not only of this lecture of all the upcoming lectures যোনখিনি আহিব ফিউচাৰত সেইখিনিও মই আপলোড দিম of all the lectures that I have previously conducted notes informations current affairs কিছুমান তেনেকুৱা important বস্তু বহুত আপোনালোকে পাব এই পাৰ্টিকুলাৰ টেলিগ্ৰাম চেনেলতে সো আপোনালোকে এই টেলিগ্ৰাম চেনেল গৈ প্লাই জয়েন কৰিব পাৰে ইয়াৰ লগতে আপোনালোকৰ যদি কিবা ডাউটস আছে কিবা যদি আপোনালোকে শিকিবলৈ বিচাৰে কিবা যদি আপোনালোকৰ ডাউট আছে গুটেখিনি আপোনালোকে মোক ইয়াত জনাব পাৰে এই চেনেলটোত কমেন্ট সেকশনত গৈ যদি আপোনালোকে আপোনালোকৰ ডাউটস খিনি মোক জনায় তেন্তে I will try solving them আৰু লগতে আপোনালোকে এই ভিডিওটোৰ তলতো শেয়াৰ কৰক বেছিকে যাতে বেছিভাগ মানুহে জয়েন কৰক আমাৰ চেনেলটো যাতে বেছিভাগ মানুহে এই গুটে সিৰিজটো লাভ উঠাব পাৰক এই সো হেকাৰণে কমেন্ট কৰক আপোনালোকে তলত আৰু আমি আপোনালোকৰ যদি কিবা প্ৰবলেমছ আছে সেইখিনি আপোনালোকে তলত কমেন্টত লিখিব পাৰে আমি তেনেকৈ ডেভেলপ কৰিম যাতে it becomes easier for you to access these lectures সো গুটেখিনি আমি ইনকৰ্পোৰেট কৰিম এতিয়া এইখিনি কথা কোৱাৰ পাছত মই কবলৈ বিচাৰিছো আমাৰ তিনটা ইনিচিয়েটিভৰ কথা প্ৰথম জন্তু ইনিচিয়েটিভৰ কথা কবলৈ বিচাৰিছো হেতু হৈছে daily quiz program so every day at Kuhipat at around 9 pm we have a daily quiz program jot ami 8ta question hudu static or pra aru 2ta question hudu current or pra jun hokol daily winners hoy mane weekly winners hoy hihotok ami prize diu of worth ₹5000 so yar bikhoy odhik janibole apnaloke amar website check koribo pare aru yar gute registration completely free
ইয়াৰ লগতে মই জনাবলৈ বিচাৰিছো about our crash course program. So we at eKuhipat have recently launched a crash course program. ইয়াৰ আগৰ যোনটো program আমি launch কৰিছিলো যোনটো আছিল আপোনাৰ 8 আগষ্টত হেতু অলৰেডি তাৰ এডমিশন শেষ হৈ গৈছে কাৰণ seats are totally booked. So এতিয়া আমি নতুন এটা batch start কৰিছো and if you want you can enroll in that particular batch. ইয়াৰ লগতে মই আৰু এটা কথা ক'বলৈ বিচাৰিছো about our year long test series program. য'ত আমি গোটেই বছৰত আপোনালোকক বিভিন্ন টেষ্ট সিৰিজ বিলাক দিম যাতে আপোনালোকে সলভ কৰি আপোনালোকৰ প্ৰিপাৰেচন আৰু ষ্ট্ৰীমলাইন কৰিব পাৰে ইয়াত আমাৰ থাকিব total MCQ tests of 52 descriptive tests of 50 Assam specific prelims tests Assam specific mains tests ethics oro থাকিব 5টা টেষ্ট CSAT ৰ থাকিব 10টা টেষ্ট prelims paper 1 ৰ 10টা mains GS paper 1 to 5 ৰ 20টা টেষ্ট থাকিব যত around 400 questions থাকিব কাৰণ 20 into 20 equal to 400 essay থাকিব 7টা সো আপোনালোকে গুটেখিনি লব পাৰে at just a cost of 9999 at just a cost of 9999 আৰু ইয়াৰ লগতে আপোনালোকৰ যদি মডিউল ওয়াইজ লবলে মন ধৰি লওক আপোনালোকৰ খালি CSAT হে উইক তেতিয়া আপুনি CSAT ৰ মডিউল ওয়াইজ লব পাৰে that will cost you only rupees 2000 তেনেকে বিভিন্ন মডিউল আছে যেনেকে ethics ৰ দামটো 999 essay দামটো 999 হে সো এনেকে আপুনি বিভিন্ন কোর্স লব পাৰে অধিক জানিবলৈ about this program you can call in these two numbers ইয়া নম্বৰত আপোনালোকে কল কৰিব পাৰে या फिर you can directly check out the website that is ekuhipat.com. That's all from my side. মই যোৱাৰ আগতে আকৌ ক'বলৈ বিচাৰিছো যে যদি আপোনালোকক এই PDF টো লাগে then you can download it from my Telegram channel যোনটো হৈছে Study with Amlan একো স্পেচ নিদিব মাজত Study with Amlan দি পেলাই আপোনালোকে PDF ডাউনলোড কৰিব পাৰে. So that's it from my side. Bye bye. See you again in the next lecture.